ৰখি পিনে পুলিচজন আহিলে, পুলিচজনৰ নেম প্লেট খুলিলেছে দেই। এক নম্বৰ কথা, নেম প্লেট খুলি লৈ পিনে পইচাটো গাড়ীখন ৰখাইছে, তাক জাৰ্চিকে নিছে। জাৰ্চিকে তেখেতক আমি যেতিয়া সুধিলোঁ, পইচা 400 টকা লৈছে, 400 টকা 200 টকা এখন আৰু 100 টকা দুখন। কি এখেতে মানে অ' চিয়ে মানে পাৰ্মিশ্যন দিছে বুলি কৈছে, যে আকৌ ডিউটি আছে বুলি অ' চি ছাৰে যে পাৰ্মিশ্যন দিছে নেকি এখেতক, যে গৰু গাড়ী ৰখাবলৈ পইচা লৈছে, পইচা ল'বলৈ অথৰিটি দিয়া নাই। তেখেতে কৈছে ডিউটি আছে। তেখেতক যেতিয়া ৰখাইছে তেতিয়া পলাব লৈছে, পলাবলৈ কৈছে। তেতিয়া কৈছে মই ডিউটি আছে। নেম প্লেট আছে, নেম প্লেট নাই। অফিচে খবৰ দিছোঁ, অফিচে কি ব্যৱস্থা লয় নাজানো। গৰু গাড়ী এখন এই পিঠি আছে খালি, এই ববিলত এইডোখৰ বুলি কয়, ববিলৰ ওচৰতে মই যোনডোখৰ আছোঁ ওচৰতে এইডোখৰ। তেখেতে অকলে আছে, অকলে ডিউটি দিছে মানে অফিচে কি ভাবি দিছে নাজানো। তেখেতৰ নাম যোনটো নামৰ নেম প্লেটটো নাই। তেখেতে পইচাটো লৈ পিনি চিধা পলাবিছে, আমি ৰখাইছোঁ। তেতিয়া পইচা লওঁতে কিন্তু হাতে লোতে গেটটো দখকে দেখিছে, গাড়ীখন ধৰিলে, গাড়ীখন লৈ পিনি পইচা লৈছে পলাব লওঁতে আমি তেখেতক ধৰিছোঁ, গাড়ীখন পঠিয়াইছে এখেতে। আমি গাড়ীখন ওচৰলৈ যাওঁতে পঠিয়াই দিলে, গাড়ীখন এৰি পিনে মানুহটো ঘূৰি নাহিলোঁ। না আপোনাক কি সুধা হৈছে, আপুনি লৈছে নাই সেইটো কওক। কিমান টকা বুলি কৈছে? 400 টকা বুলি কৈ আছে যে, 400 টকা বুলি তেওঁ যে কৈ আছে, অঁ লৈছোঁ বুলি কৈ দিলোঁ মই এতিয়া। সেইকাৰণে তেওঁ যে কৈ আছে, কিন্তু মই শুনক, মই কিন্তু পলোৱা নাই দাদা। মই গাড়ীখন ৰখাইছোঁ, গুচি গৈছে, মই আকৌ মানুহটো ঘূৰি আহিছোঁ পানী বটল দিবৰ কাৰণে। ঘূৰি অহাৰ পিছত তেওঁ মোক ইয়াত ৰখাইছে, থাপ মাৰি ধৰিছে মোৰ বাইকখন। সেইকাৰণে পুলিচৰ গাড়ী অকল এই গৰু গাড়ীখন যে জাৰ্চি গৰু গাড়ীখনে ধৰিব পাৰিব, ডাঙৰ গাড়ীখন ডাঙৰ পাৰ্টিয়ে থৈ যে ধৰিব নোৱাৰে। যদি অচিয়ে দিছে, আপুনি 200 টকা দুখন আছে, কি কথা কৈছে? যেতিয়া ৰখাইছো এখেতক, যেতিয়া ৰখাইছো তেতিয়া পলাব লৈছে, তেতিয়া মই স্বামী কাঢ়ি লৈছো, ঘূৰি আহিছো। আৰে মই ঘূৰি আছো, আপুনি পইচা লৈ পিনি প্ৰথম এইফালে গৈছে, তাৰপৰা আকৌ এইফালে গৈছে, মই ঘূৰি আহিছো। মোক এটা ধৰণ, প্ৰথমতে মই গৈছোঁ, গাড়ীখন ৰখাইছোঁ, মই তেওঁ মানে ঘৰৰ কামৰ কাৰণে আনিছোঁ বুলি কৈছে। আপুনি পইচা লৈছে নেকি? মোক এটা ধৰণ, এতিয়া আপুনি স্বীকাৰ কৰিলে যে আপুনি পইচা লৈছে? নহয় নহয়, আপুনি তেওঁলোকে যে কৈ আছে, অঁ লৈছোঁ, পইচা ল'লে মানে মই ঘূৰি নাহিলোঁ হয় মানুহ তোমাৰ, মই গাড়ীখন এৰি পিনে মানুহটো ঘূৰি নাহিলোঁ হয়। না আপোনাক কি সুধা হৈছে, আপুনি লৈছে নাই সেইটো কওক। পইচা বুলি কৈছে, লৈছোঁ বুলি কৈ দিলোঁ। কিমান টকা বুলি কৈছে? 400 টকা বুলি কৈ আছে যে, 400 টকা বুলি তেওঁ যে কৈ আছে, অঁ লৈছোঁ বুলি কৈ দিলোঁ মই এতিয়া। সেইকাৰণে তেওঁ যে কৈ আছে, কিন্তু মই শুনক, মই কিন্তু পলোৱা নাই দাদা।
মই গাড়ীখন ৰখাইছো গুছি কৈছে মই আকো মানটো ঘূৰি আহিছো পানী বটল নিব কানে ঘূৰি অহাৰ পিছত তেওঁ মোক ৰখাইছে থাপ মাৰি ধৰিছে মোৰ বাইকখন কেনে পুলিচৰ গাড়ী অকল এই গৰু গাড়ীখন যে জার্সি গৰু গাড়ীখনে ধৰিব পাৰিব গাড়ীখন গাড়ীখন ডাঙৰ পাৰ্টি হৈ যায় এইখন লৈ ধৰিব নোৱাৰে गाड़ी रखाले स्टाफ को सिंगल ड्यूटी मैं ओसी अलग कथ पाती लम गाड़ी रखाले स्टाफ को सिंगल ड्यूटी मैं ओसी अलग कथ पाती लम मोटरसाइकिल যদি হেলমেট তো যদি কিবা কারণে যদি খুলি লং তেতে কি গম হেলমেট আছে কিটো নহ সিঙ্গুল দিছে কম সিঙ্গুল আছে ডিউটি আছে সিঙ্গুল আছে কিন্তু পয়সা লবলে অথরিটি দিছে নেকি এটো লাগে বাবা মোর টাউন ব্রাঞ্চৰ টাউনৰ ডিউটি মই আছিল আপোনাৰ হেৰিও কি বুলি কয় এই আমি কপি পন্টা গাইন ৰখাইছিল নহ খেলে কোডেকা দুখন পয়সা লৈছে আপোনাৰ নম্বৰ নাই কানে মই গাইড নহ হেল্ল'